মই আপোনালোকক আজি কুঁহিয়াৰ পৰা ৰস কেনেকৈ উলিয়াই দেখুৱাই আছোঁ। কুঁহিয়াৰডাল সুমিয়াই দিছে, তাত এফালে ৰস পৰি আছে। কুঁহিয়াৰ ৰস এনেকৈ উলিয়াই এগিলাচত 20 টকাকৈ লয়, 250 ml। তাত আনাৰস, নেমু দিব। ইয়াত আনাৰস নেমু দিছে, খাই পৰা ইণ্টাৰেষ্টিং লাগে। ভয় আছে, ঘুগলা উঠি গৈছে যদি এৰি দিয়া নাই মানুহজনে, কাৰণ কেলে তেওঁ কিনি অনা আছে, সেইটো কাৰণে এৰি দিয়া নাই। কুঁহিয়াৰ চেপি থাকিলেও ৰস ওলাই বুলি কওঁ মানুহ। ভয় আছে।